নমস্কাৰ, এমএছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজি সন্ধিয়াৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল, আজি হৈছে 6 মাৰ্চ আৰু এনেধৰণৰ খবৰবোৰ আপোনালোকে চেনেলটোৰ ফাৰৰ পৰা যদি প্ৰতিদিনে চাব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে বলক দৰ্শকসকল, আজি সন্ধিয়াৰ বিশেষ গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল, ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যি বিতৰ্ক চলি আছে, যি যুদ্ধ চলি আছে, আৰু এই যুদ্ধৰ সময়ত ভাৰতবৰ্ষৰ একাংশ শিক্ষাৰ্থী তাত আবদ্ধ হৈ আছিল আৰু ইয়াৰ মাজতে কিছুসংখ্যক ছাত্ৰ ছাত্ৰী এতিয়া পুনৰ ভাৰতলৈ উভতি আহিছে আৰু তেওঁলোকে নিজৰ মাতৃভূমিলৈ অহাৰ পিছতো কিছুমান প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু সেই প্ৰতিক্ৰিয়াবোৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, ইউক্ৰেইনৰ পৰা উভতি অহা শিক্ষাৰ্থীৰ বাবে গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই মুহূৰ্তত গ্ৰহণ কৰা হৈছে। বহু স্বপ্ন বুকুত বান্ধি সুদূৰলৈ গৈছিল পঢ়িবৰ কাৰণে ভাৰতবৰ্ষৰ একাংশ ছাত্ৰ ছাত্ৰীসকল, কিন্তু হঠাৎ এদিন অশান্ত হৈ পৰিল সেই দেশখন। পঢ়া শুনা তাতেই সামৰি প্ৰাণটো বচাই উভতিব লাগে স্বদেশলৈ, এয়াই হ'ল এই মুহূৰ্তৰ ইচ্ছা। যুদ্ধ বিধ্বস্ত ইউক্ৰেইনৰ পৰা উভতি অহা চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ্থীসকলৰ বাবে গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ৰাষ্ট্ৰীয় মেডিকেল কমিছন বা NMCA। ৰাছিয়া ইউক্ৰেইনৰ মাজত যুদ্ধৰ কাৰণে যিসকল মেডিকেল শিক্ষাৰ্থীয়ে ইণ্টাৰ্ণশ্বিপ অসম্পূৰ্ণ কৰি দেশলৈ উভতি আহিবলৈ বাধ্য হৈছে, তেওঁলোকে ইয়াতেই সেই পাঠ্যক্ৰম শেষ কৰিব পাৰিব। এক বিবৃতিত এই কথা জনালে NMCA। সেই পঢ়ুৱৈসকলৰ পৰা সংশ্লিষ্ট মেডিকেল কলেজে কোনো ফিজ ল'ব নোৱাৰিব আৰু তাৰ উপৰিও ভাৰতত কলেজত শিক্ষানবিছ চিকিৎসকৰ সমমৰ্যাদা, সুযোগ সুবিধা তথা বৃত্তীয় তেওঁলোকে পাব বুলি জনাইছে NMCA। প্ৰসংগক্ৰমে উল্লেখনীয় যে বিগত বছৰৰ নৱেম্বৰত কাৰ্যকৰী হোৱা নতুন নিয়মত কোৱা হৈছিল যে একেই মেডিকেল কলেজৰ পৰা স্নাতক আৰু 12 মাহৰ ইণ্টাৰ্ণশ্বিপ কৰিব লাগিব চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ্থীসকলে। যুদ্ধ পৰিস্থিতিত ইউক্ৰেইনৰ পৰা উভতি অহা শিক্ষাৰ্থীৰ ক্ষেত্ৰত নিয়ম সলনি কৰা হৈছে, কিন্তু যে চিকিৎসা বিজ্ঞানৰ স্নাতক নকৰি দেশলৈ উভতি অহাসকলৰ বাবে কি ব্যৱস্থা কৰিব সেয়া কিন্তু উল্লেখ কৰা নাই। এই মুহূৰ্তত জনাই আছোঁ সন্ধিয়াৰ আন এটা বিগ ব্ৰেকিং নিউজ, আমাক বচাওক নহ'লে মৰিম। ইউক্ৰেইনৰ সুমিত আবদ্ধ ভাৰতীয় শিক্ষাৰ্থীৰ কৰুণ আৰ্তনাদ। এই মুহূৰ্তত জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো, যুদ্ধ বিধ্বস্ত আৰু ৰক্তাক্ত ইউক্ৰেইনৰ ভূমিত আবদ্ধ ভাৰতীয় শিক্ষাৰ্থীৰ কৰুণ বিননি। চৌদিশে গুলী বাৰুদৰ শব্দ, মৃত্যুৰ কিৰিলিৰ বিভীষিকাৰ মাজতে আবদ্ধ হৈ সহায়ৰ বাবে আৰ্তনাদ কৰা ভাৰতীয় শিক্ষাৰ্থীৰ ভিডিঅ'ই দেশবাসীক উদ্বিগ্ন কৰি তুলিছে। ইউক্ৰেইনৰ ওপৰত আক্ৰমণকাৰী ৰাছিয়াৰ সীমান্তৱৰ্তী চহৰ সুমিত আবদ্ধ হৈ থকা ভাৰতীয় শিক্ষাৰ্থীৰ বাবে নাই আহাৰ, নাই পানী আৰু নাই কোনো বিদ্যুতৰ ব্যৱস্থা। কেন্দ্ৰীয় চৰকাৰক সহায়ৰ বাবে আহ্বান জনাই প্ৰচাৰ কৰা ভিডিঅ'টোত শিক্ষাৰ্থীয়ে তেওঁলোকে সুমিত আবদ্ধ হৈ থাকি ভুগি থকা অবৰ্ণনীয় দুৰ্বিষহ পৰিস্থিতিৰ বিষয়ে বৰ্ণনা কৰি শীঘ্ৰে স্বদেশলৈ উভতাই অনাৰ বাবে চৰকাৰক কাতৰভাৱে আহ্বান জনাইছে। শিক্ষাৰ্থীজনৰ ভাষ্যমতে নাই খাদ্য, নাই পানী, টয়লেটতো নাই পানী, অনেকজনে যোৱা নিশাৰে পৰা খাবলৈ পানী পোৱা নাই, তেওঁলোক অতিকে উদ্বিগ্ন। সেই শিক্ষাৰ্থীজনে পুনৰ কয়, আমি চৰকাৰক সহায়ৰ আশা পালি আছোঁ কিন্তু আমি এতিয়ালৈকে কোনো খবৰ পোৱা নাই। কিছুসংখ্যকে কৈ আছে ৰাছিয়াৰ সীমান্তত বাছে অপেক্ষা কৰি আছে, জলৈ ইয়াৰ পৰা প্ৰায় 50 কিলোমিটাৰ দূৰত্ব। আমি যদি হোষ্টেলৰ পৰা খোজকাঢ়ো, বাহিৰত চাৰিওফালে আছে স্নিপাৰ, সকলোতে স্নিপাৰ, আমি বিমানৰ আক্ৰমণত শংকিত। প্ৰতি 20 মিনিটৰ মূৰে মূৰে বোমাবৰ্ষণ হৈ আছে। মাইনাছ তাপমাত্ৰাৰ অতি দুৰ্বিষহ পৰিস্থিতিত যুদ্ধ বিধ্বস্ত ইউক্ৰেইনৰ সুমিটেষ্ট ইউনিভাৰ্চিটিত চিকিৎসা বিজ্ঞানত পাঠ্যক্ৰমত অধ্যয়নৰত ভাৰতীয় পৰীক্ষাৰ্থীয়ে হোষ্টেলত তেওঁলোকে সম্প্ৰতি কেনে শংকাময় পৰিৱেশত কটাই আছে তাক ভিডিঅ'টোৰ জৰিয়তে অৱগত কৰাইছে। লক্ষণীয় যে শিক্ষাৰ্থীগৰাকীয়ে প্ৰকাশ কৰা মতে কেইবাশ হোষ্টেলত আবদ্ধ হৈ আছে, যাৰ পৰা
খারকিব আৰু কিয়েভলৈ হাজাৰ মাইল দূৰ এই যাত্ৰা কৰিবৰ বাবে কেইঘণ্টাৰ প্ৰয়োজন আনকি ৰাছিয়াৰ সীমান্তলৈকে যাবলৈহে 25ৰ পৰা 30 মিনিটৰ প্ৰয়োজন যাবলৈ নাই কোনো পৰিবহণ ব্যৱস্থা নাই কোনো ৰেলৰ ব্যৱস্থা এনে ক্ষেত্ৰত তেওঁলোকে কেদৰে ওলাই যাব তদুপৰি তেওঁলোকৰে কেইগৰাকীমান সতীৰ্থই হোষ্টেলৰ পৰা বাহিৰলৈ ওলাই গৈ যাত্ৰা কৰোঁতে গুলীত প্ৰাণ হেৰুৱাইছে যি ঘটনা ভিডিঅ' তেওঁলোকৰ লগত আছে এনে পৰিস্থিতিত তেওঁলোক বাহিৰলৈ যোৱাৰ কথা ভাবিবই নোৱাৰে শিক্ষাৰ্থীজনে এনেদৰেও কয় আমি নৰেন্দ্ৰ মোদীকো অনুৰোধ জনাইছোঁ ইয়াৰ পৰা আমাক লৈ যাওক নহ'লে আমাক ইয়াত হত্যা কৰিব আমি যদি ইয়াৰ পৰা নিজ মতে খোজকাঢ়ি ওলাই যাওঁ আমাক হত্যা কৰা হ'ব আমি ভাৰত চৰকাৰক অনুৰোধ জনাইছোঁ অনুগ্ৰহ কৰি আমাক সহায় কৰক উল্লেখযোগ্য যে এই ভিডিঅ'টোৰ উপৰিও দীপিকা নামৰ ভাৰতীয় শিক্ষাৰ্থী এগৰাকীয়ে বিগে স্বদেশলৈ উভতাই আনিবলৈ চৰকাৰক কাতৰ আহ্বান জনাইছে খাৰকিব আৰু কিয়েভৰ লেখিয়া পৰিস্থিতিৰ সন্মুখীন হোৱাৰ পূৰ্বেই ভাৰত চৰকাৰে যেন আমাক ইয়াৰ পৰা উভতাই নিয়ে বুলি দীপিকাই আহ্বান জনাইছে ইণ্ডিয়া টিভি ডিজিটেলৰ বাৰ্তালাপত দীপিকা নামৰ শিক্ষাৰ্থীগৰাকীয়ে কয় যে সম্প্ৰতি আমি সুৰক্ষিত কিন্তু অনেক গুলীচালনা চলি আছে চাইৰেন বাজি আছে আমি বাংকাৰলৈ গৈছোঁ সমগ্ৰ পৰিস্থিতি ভয়ানক হৈ গৈ আছে মধ্যপ্ৰদেশৰ দেৱাস জিলাৰ পৰা গৈ ইউক্ৰেইনত অধ্যয়নৰত দীপিকাই যোৱা নিশা 10:45 বজাত ইণ্ডিয়া টিভিৰ ডিজিটেলৰ সৈতে বাৰ্তালাপ কৰি পুনৰ কয় যে শক্তি প্ৰকল্পসমূহত আক্ৰমণ অব্যাহত ৰখাৰ বাবে তেওঁলোকে বিদ্যুতৰ ছুইচ অন কৰিব পৰা নাই অৰ্থাৎ বিদ্যুৎ অবিহনে তেওঁলোক আছে শিক্ষাৰ্থীগৰাকীয়ে প্ৰকাশ কৰা মতে চুমি চহৰত এতিয়াও প্ৰায় 700 অধিক ভাৰতীয় শিক্ষাৰ্থীয়ে আবদ্ধ হৈ আছে এই শিক্ষাৰ্থীসকলে ভাৰতীয় ৰাষ্ট্ৰদূতৰ সৈতে যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছে যদিও এতিয়ালৈকে সফল হ'ব পৰা নাই চুমিত দুৰ্বিষ জীৱন কটাই আবদ্ধ হৈ থকা 700 ভাৰতীয় শিক্ষাৰ্থী আৰু খাৰকিবত থকা 300 শিক্ষাৰ্থীসহ প্ৰায় 1000 শিক্ষাৰ্থী এতিয়াও ইউক্ৰেইনত আবদ্ধ হৈ থকা বুলি বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে মন্ত্ৰালয়ৰ মুখপাত্ৰ অৰিন্দম বাগচিয়ে প্ৰকাশ কৰা মতে শেষৰজন ভাৰতীয় উভতাই নৰালৈকে অপাৰেশ্যনৰ গংগা অব্যাহত থাকিব সম্প্ৰতি ইউক্ৰেইনৰ 2000-3000 ভাৰতীয় আছে ইয়াৰ সংখ্যা কম বেছি হ'ব পাৰে ইউক্ৰেইনৰ ওপৰত ৰাছিয়াৰ আক্ৰমণ তীব্ৰতৰ হৈ উঠাৰ পৰিপ্ৰেক্ষিতত প্ৰত্যাৱৰ্তনৰ প্ৰত্যাহ্বান হৈ উঠিছে ইউক্ৰেইনৰ পৰা চুবুৰীয়া ৰাষ্ট্ৰ ৰাছিয়ালৈ ভাৰতীয় শিক্ষাৰ্থীক নিয়াৰ বাবে বাছৰ ব্যৱস্থা কৰা হৈছে সম্প্ৰতি ইউক্ৰেইনৰ পূব প্ৰান্তত যুদ্ধ চলি থকা অঞ্চলৰ ভাৰতীয় শিক্ষাৰ্থীক উভতাই অনাটো প্ৰাধান্য দিয়া হৈছে এই মুহূৰ্তত সেই খবৰ জনাই আছোঁ ৰাছিয়া আৰু ইউক্ৰেইনৰ সৈতে আলোচনা কৰি ভাৰতীয় নাগৰিকৰ বাবে এটা পথ উলিওৱাৰ চেষ্টা চলাই আছে উল্লেখযোগ্য যে অপাৰেশ্যন গংগাৰ জৰিয়তে ইতিমধ্যে 48খন বিমানৰ জৰিয়তে 10 সহস্ৰাধিক ভাৰতীয়ক উভতাই অনা হৈছে